জুবিন গাৰ্গ গণশিল্পী হোৱা হলে এজন গুণমুগ্ধ হিচাপে আমি সুখী হলো হয়, ভাল পালো হয়। কিন্তু জুবিন গাৰ্গে এতিয়া ৰজাঘৰীয়া শিল্পীৰ নিচিনা গৈ পেলাই নিজৰ আচৰণ কৰিছে আৰু তেওঁৰ আচৰণ আৰু কাম কাজে প্ৰমাণিত কৰিছে যে তেওঁ জনসাধাৰণৰ পক্ষত নাই, শাসক গোষ্ঠীৰ পক্ষত আছে। যোৱাকালি তেওঁ যি বিতৰ্কিত মন্তব্য অসম জাতীয় পৰিষদ সন্দৰ্ভত কৰিছে, এই সন্দৰ্ভত নিশ্চয় লুৰিণজ্যোতি গগৈ আৰু তেওঁৰ দলে স্পষ্টীকৰণ দিব। কিন্তু জুবিনৰ মানসিকতা এই বক্তব্যৰ পৰা স্পষ্ট হৈ পৰিছে। জুবিন গাৰ্গ সমাজৰ ঊৰ্ধত নহয়, জুবিন গাৰ্গ জাতিৰ ঊৰ্ধত নহয়। জুবিন গাৰ্গে টুলুঙা কথাৰে জাতীয় জীৱনৰ সমস্যাসমূহৰ পৰা জনসাধাৰণক আঁতৰাই নিব বিচাৰিব আৰু সেই কথা অসমৰ জনসাধাৰণে সহ্য কৰিব বা তাৰ কাৰণে জুবিন গাৰ্গক মাফ কৰি দিব সেই কথা হ'ব নোৱাৰে। জুবিন গাৰ্গে কোনখিনি সময়ত এই বিতৰ্কৰ অৱতাৰণা কৰিছে, সেইখিনি সময়ত যিখিনি সময়ত বিজেপি চৰকাৰৰ বিৰুদ্ধে দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ অভিযোগ আহিছে, জুবিন গাৰ্গে সেইখিনি সময়ত বিজেপি চৰকাৰক ৰক্ষণাবেক্ষণ দিবৰ বাবে এই বক্তব্য ৰাখিছে, যিখিনি সময়ত চাকৰিৰ মুকলি বজাৰ বহুৱাৰ বাবে বিজেপিৰ এজনৰ পিছত আনজন নেতাক বিজেপি চৰকাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হৈছে। সমগ্ৰ অসমতে 27খনকৈ টুলগেট বহুৱাই পেলাই জনসাধাৰণক মাধমাৰ মাৰিব বিচৰা হৈছে। মূল্যবৃদ্ধিৰ সমস্যাটোতো আছেই, নিবনুৱা সমস্যা আছে আৰু জাতীয় জীৱনৰ আন আন সমস্যাও আছে। এই সকলোবিলাক সমস্যাৰ সন্দৰ্ভত জুবিন গাৰ্গে মৌনতা অৱলম্বন কৰি পেলাই কেৱল মাথো নতুনকৈ গঠিত হোৱা এটা আঞ্চলিক দলৰ বিৰুদ্ধে বক্তব্য ৰখাৰ কথা স্পষ্ট কৰি দিছে যে তেওঁ নিজৰ এজেণ্ডা মতে চলি থকা নাই। তেওঁ কাৰোবাৰ শ্ৰুতলিপিৰ মতে কাম কাজ কৰি আছে আৰু তেওঁ গণশিল্পী নহয়, তেওঁ ৰজাঘৰীয়া শিল্পীত পৰিণত হৈছে। শাসক গোষ্ঠীয়ে যিধৰণেই বিচাৰিছে সেইধৰণেই তেওঁক ব্যৱহাৰ কৰা যেন জনসাধাৰণে অনুভৱ কৰিছে। আৰু জুবিন গাৰ্গে যদি জনসাধাৰণৰ মাজত থাকিব বিচাৰে তেতিয়াহ'লে জনসাধাৰণৰ আৱেগ, ইচ্ছা, অভিমান সকলো কথাকেই গুৰুত্ব দিব লাগিব। তেওঁ যদি ভাবিছে যে তেওঁ অসমীয়া জাতিৰ উদ্ধত, তেওঁ যদি ভাবিছে যে তেওঁ অসমীয়া সমাজ জীৱনৰ উদ্ধত, তেতিয়াহ'লে অসমীয়া জাতিয়ে, অসমীয়া সমাজ জীৱনে জুবিন গাৰ্গক তেওঁৰ স্থান কি সেই কথা নিশ্চয় এদিন বুজাই দিব। কাৰণ এই ধৰণৰ বক্তব্য প্ৰতিবাৰে তেওঁৰ শিশুসুলভ বাতুলতা বুলি পেলাই আমি ভাবি থাকিলেও নহ'ব। তেওঁৰ বক্তব্যৰ দ্বাৰা এই কথা স্পষ্ট হৈ পৰিছে যে তেওঁ জনসাধাৰণৰ ইচ্ছা আকাংক্ষাত গৈ পেলাই ৰজাঘৰীয়া পৃষ্ঠপোষকতাক বেছি গুৰুত্ব দিয়ে। আৰু সেইবাবেই কৈছোঁ যে জুবিন গাৰ্গ গণশিল্পী হোৱা হ'লে আমি ভাল পালোঁ হয়, এজন গুণমুগ্ধ, তেওঁৰ গান শুনি আমি ভাল পাওঁ। কিন্তু তেওঁ যিধৰণৰ বক্তব্য ৰাখিছে আৰু যিধৰণৰ আচৰণ আৰু কাম কাজ কৰি আছে সেই বক্তব্য, আচৰণ আৰু কাম কাজে তেওঁ গণশিল্পীৰ পৰা ৰজাঘৰীয়া শিল্পীলৈ ৰূপান্তৰিত কৰিছে আৰু তেওঁ এতিয়া এজন সুযোগ সন্ধানী, সুবিধাবাদী, আপোচকামী গায়কলৈ ৰূপান্তৰিত হৈছে, যি ৰজাঘৰৰ স্বাৰ্থত কথা কয়, জনসাধাৰণৰ স্বাৰ্থৰ কথা ক'বলৈ তেওঁৰ সৎসাহস নাই, জনসাধাৰণৰ জাতীয় জীৱনৰ সমস্যাসমূহত তেওঁ মৌনতা অৱলম্বন কৰে আৰু এই সকলোবিলাক কথা অসমীয়া সমাজে চাই আছে, অসমীয়া জাতিয়ে চাই আছে আৰু অসমৰ জনসাধাৰণে চাই আছে। গতিকে জুবিন গাৰ্গ জাতিৰ উদ্ধত নহয়, সমাজৰ উদ্ধত নহয়, গতিকে তেওঁ সংযত হোৱা উচিত, নহ'লে কিন্তু অসমীয়া জাতিয়ে